এইবেলি তোমাৰ জন্মদিনত কবিতাৰ চলেৰে শুভকামনা দেওমাইনা। সিদিনা আমাৰ ঘৰখন পোহৰেৰে উজ্বলি উঠিছিল। পাৰাপাৰহীন অশ্ৰুকণা, জোখতকৈ বেছি আনন্দ আৰু সীমাহীন সুখে যেন কাণে কাণে কৈ গৈছিল, মোক আদৰিবলৈ সাজু হোৱা মা আৰু দেউতা। এই 4 বছৰৰ অপেক্ষাৰ অন্তত তোমাক পুত্ৰ হিচাপে পাই আমি অত্যন্ত সুখী। তোমাৰ বৰমা, বৰদেউতা, জেঠাই, জেঠু, বা আৰু দাদাহঁতো জানো কম সুখী তোমাক পাই। এতিয়া মোক অন্য একো নালাগে শুন। তুমি মোৰ কাৰণে লাইফলাইনো নহয়, ছানশ্বাইনো নহয়। তুমি মোৰ কাৰণে এটা আৱেগ, বুজিছা? তুমি আমাৰ কাৰণে জীয়াই থকাৰ এটা কাৰণ, নহয়নে বাৰু? মা সুখীয়া হোৱাৰ দিন ধৰি দেউতাই তোমাৰ কাৰণে মা দেউতা দুয়োটাই, বুজিছা? দেউতাক তুমি দুখ কেতিয়াও নিদিবা মোৰ শুন। দেউতাক তুমি সুখত ৰাখিব পাৰিলেই ভগৱানক পাবা। বাৰু যি কি নহওক, তোমাৰ ভৱিষ্যত উজ্জ্বল হওক। তুমি ডাঙৰ চাকৰি কৰি এগালমান টকা গোটাই ধনী হ'ব নালাগে। তোমাক চকুৰ সন্মুখত মৰমৰ উমাল সান্নিধ্যই আৱৰি ৰখাটোতহে আমি সুখী শুন। এই জীৱনত পৰীক্ষাৰ নম্বৰেই ডাঙৰ কথা নহয় শুন। তোমাৰ জীৱনত ব্যক্তিত্বটোহে আচল কথা, যাতে মা দেউতা বুলি আমি গৌৰৱ কৰি ক'ব পাৰোঁ। শেষত এটা কথাই কওঁ শুন, ভগৱানে তোমাক চৰণত ঠাই দিয়ক। তুমি সুস্বাস্থ্য আৰু দীৰ্ঘায়ু হোৱা। মা দেউতাৰ ফালৰ পৰা 3 বছৰীয়া জন্মদিনৰ বহুত শুভকামনা থাকিল দেওমাইনা। ধন্যবাদ।